হেল্ল' এভৰি ওৱান, জিন্তি চেনেল আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি আমি গান্ধী মণ্ডপলৈ গৈ আছোঁ, ব'লক আপোনালোকক ৰাস্তাটোও দেখুৱাই থাকিম আৰু গৈ আমাৰ লগতে ব'লক গৈ আছোঁ। গলিটো ওলাইছোঁ এতিয়া, ঠিক আছে, ভিডিঅ'টো ইয়াতে ষ্টাৰ্ট কৰি দিছোঁ। আমি গোটেইখিনি আহিছোঁ একেলগে, গোটেই পৰিয়াল। বাবু মুখখন দেখুৱাই দিয়া, মই দেখুৱাইছো, বাবু মুখখন দেখুৱালে নেদেখুৱাই, ইয়াকো আজি লুকাই দিছে। বাবুক চবেই চিনি পায়, এজন কেইটামানে মোক সুধিছে বাবুৰ কথা। বাবুৱে বোলে হেৰি পনীৰ নেখায়, কমলদাই কৈছে হেৰি কি আছিলে ইমান বোলে মিঠা পতা হওঁতে তেতিয়া সি কি খালে, মই বোলে আলু আৰু মাংস জোল। সেয়া পনীৰ নাছিলে ন, পনীৰ নাছিলে, পাই হাঁহৰ মাংস আছিলে, চিকেন আছিলে, মাছ আছিলে, অঁ নাছিলে আকৌ, সেইকাৰণে সুধিছে। এতিয়া চবে বাবুৰ কাৰণে চিন্তা কৰিব, বাবু তই চিন্তাই নকৰিবি আৰু, বেলেগে চিন্তা কৰিব যেতিয়া তোক খোৱাটো। কোনফালে হৈ যাবা? গীতা মন্দিৰ হৈ, এতিয়া আমি গীতা মন্দিৰ হৈ গৈ আছোঁ গান্ধী মন্দিৰ পেলাই, দেখুৱাই দিছোঁ ৰ'ব ৰাস্তাটো অকণমান। এয়া গীতা মন্দিৰ হৈ গৈ আছোঁ, এইপিনে চিধা ৰাস্তাত এইফালে গ'লে নুনমাটি, আৰু আমি এই ছাইডে গৈছোঁ গীতা মন্দিৰ হৈ। ইমান লেতেৰা ধোঁৱা খোৱা আহিলে, এতিয়াতো পোৱাহি নাই, আৰম্ভ হয় নাই ওপৰ বেছি হেৰিটো। এইফালে আপোনালোকক ভিউটো দেখুৱাই দিছো, গৰম বহুত পৰিছে দেই, গছ গিজোপা দেখিছে কিমান ওখ, আৰু বহুত বছৰ পুৰণা হ'ব লাগিব দেই, আৰু কুলি মাত শুনিছে বোলে ওচৰতে কুলি মাত একদম কি ধুনীয়া কু কু কৰি আছে, বিহু আহি পালেহি যে গম পোৱা গৈছে আৰু। এই কুলি মাতটো শুনকচোন আপোনালোকে, বেলিটো ইফালৰ পৰা আহিছে, মই এতিয়া মই আপোনালোকক টাৰ্ণ কৰি পেলাই ৰ'ব, এই গুৱাহাটীখন ওপৰৰ পৰা দেখোঁ। ইয়াৰ পৰা ব্ৰহ্মপুত্ৰখন একদম ধুনীয়াকে দেখি থাকি, চা বেলিটো ইমান ধুনীয়া লাগিছে, জুম কৰি কৰি দেখুৱাই দিছোঁ দৃশ্যবিলাক কেনেকুৱা। আমি গান্ধী মণ্ডপতে আছো দেই, ৰাইজসকল চাই লওক, দেখুৱাই দিছোঁ মই, মোৰ সৈতে গোটেই ফালে দেখুৱাই দিছে, আদৰিয়ে তোমালোক দুটা, সেইখন মই দেখুৱাই দিছোঁ, গোল গোল সোমাই দিছোঁ কেমেৰাটোৰে। তই কোন কোন আহিছে গান্ধী মণ্ডপলৈ কৈ দে, কমেণ্ট কৰি জনাব দেই। এইটো ফটো আছে, এইটো ওলাই দেখাই দিবই মুখেনে মাতে, তুমি নিশ্চয় ওলাব এইখিনি, এইটো ভিতৰলৈ যাম আমি, অলপ পাছত গৈ আছোঁ, দেখুৱাম বাৰু, চাহ বিস্কুট পাম চাগে তাতে ন,
কেন্টিন আছে কিন্তু পিছবিলাক এতিয়া জলপান গৃহ চাহ আছে চাগে নেকি এতিয়া কেন্টিনৰ ব্যৱস্থা আছে আজি চানডে চাগে হেক হৈ গ'ল নেকি সেইকাৰণে লাল চাহ হ'লেও হ'ব লাল চাহ দিয়ক লাল চাহ এটা উঠ গ'ল লাল চাহ তিনিটা হেৰি মাজনে খাবা না চাহ আপোনালোকক দেখুৱাই দিছোঁ এইফালে গোটেই চাৰিওফালেতো এইফালে চাওক দেখিছে কি ধুনীয়াকৈ আছে মূৰ্তি আৰু একদম পূৰা ইমান ভাল লাগিছে চাই পেলাই সঁচাকৈ দেই ন ইমান ভাল লাগিছে সঁচাকৈ দেখিছে আপোনালোকে কি ভাল লাগিছে মানে মনটো একদম আহিলে পবিত্ৰ পবিত্ৰ লাগিছে আৰু গান্ধীজী যেন স্বয়ং বহি আছে এনেকুৱা নিচিনা লাগিছে একদম মূৰ্তি চাই পেলাই মানে ভাল মনেৰে কৈছোঁ বাৰু মানে গান্ধীজীৰ বিষয়ে বহুতখিনি কথা আমাৰ এতিয়াও জানিবলৈ বাকী আছে মানে এনেকুৱা নিচিনা ইয়াতে আছে কেমেৰামেন আহি যায় আইতা আহিব নোৱাৰে যে কেচি আছে মা নাম এইবিলাক কি হেৰি নাই চাইণ্টিফিক নাম নেকি এইটো আমাৰ এনেই নাহৰ আছো আহি যোৱা বাবু মাজনী বা কি ধুনীয়া হেৰি কৰিবলৈ এয়াই হ'ল গান্ধী মণ্ডপৰ সৌন্দৰ্য দেখিছোঁ দেই মই ভৰিচয় ভাঙি নলওঁ নালাগে নালাগে তোমালোকো যাব এইখিনি কি ধুনীয়া এইখিনিতে শেষ আৰু এইখিনিৰ পৰা গোটেই গুৱাহাটীৰ ভিউটো আপোনালোকে চাব পাৰে ভিডিঅ'টো চাই পেলাই আৰু সকলোৱে গান্ধী মণ্ডপৰ সৌন্দৰ্য উপভোগ কৰি যাব আৰু লগতে ব্ৰহ্মপুত্ৰ দেখিব ইয়াৰ পৰা গোটেই গুৱাহাটী কিছুমান ভিউ আমি শ্বিলঙলৈ দৌৰোঁ ন চাবলৈ আমাৰ গুৱাহাটীখনো এনেকৈ ওপৰৰ পৰা গান্ধী মণ্ডপৰ পৰা ধুনীয়া লাগিব চাবলৈ আৰু এই যোনখিনিয়ে ভাবি আছে গান্ধী মণ্ডপ কমপ্লিট হোৱা নাই বুলি কমপ্লিট হৈ গ'ল মই আজি আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাই দিলোঁ আৰু ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰিছোঁ আৰু সম্পূৰ্ণকৈ ভিডিঅ'টো চাব মোৰ ভিডিঅ'বিলাক চাই থাকিব আৰু কেনেকুৱা পাইছে জনাব আৰু কিবা ভুল ক্ৰুটি হ'লেও আপোনালোকে জনাই দিব তেতিয়া আগবাঢ়ি যোৱাত সহায় হয় আৰু ইয়াকে কৈ মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ বাই বাই